ঘৰৰে টেঙামৰা গছৰ জেলি আপোনালোকক বনাই দেখুৱাম। খুব কম সময়ৰ ভিতৰতে টেঙামৰাখিনি ছিঙি আনিলোঁ আৰু ছিঙি আনি ধুনীয়াকৈ বাকলিখিনি গুচাই লৈ ধুই লৈছোঁ। আৰু ইয়াৰ পিছত এটা প্ৰেছাৰ কুকাৰ লৈ তাত অকণমান নিমখ দি এইখিনি সিজিবলৈ দিম। এটা বা দুটা চিটি হোৱাৰ পাছত এইখিনি নমাই দিম। দেখিছে কি ধুনীয়াকৈ সিজি উঠিছে। আৰু ইয়াৰ পিছতে এখন চেকনিৰ দ্বাৰা সিতাখিনি এক্সট্ৰা কৰি ৰসখিনি উলিয়াই ল'ম। তাৰপাছত এখন কেৰাহীত এইখিনি দি লৈছোঁ আৰু ফেনখিনি বাহিৰ কৰি দিছোঁ। ইয়াত মই এতিয়া পৰিমাণ অনুসৰি চেনি দি লৈছোঁ আৰু চেনি দিয়াৰ পাছতে ৰসখিনি ডাঠ হৈ উঠিব। আৰু এয়া দেখিছেনে কেনেদৰে ডাঠ হৈ উঠিছে। আৰু ইয়াক অকণমান ঠাণ্ডা হ'বৰ কাৰণে ৰাখি দিম। আৰু আপোনালোকে পচন্দ অনুসৰি এয়া জেলি বিভিন্ন ধৰণে পৰিৱেশন কৰিব পাৰে।